বছৰৰ শেষত পৰ্যটকৰ সমাগমত উখল মাখল কাজিৰঙা এশিঙীয়া গড় হাতী হৰিণা মহ বন ৰজাৰ বিচৰণৰ লগতে ভালুক দেখাৰো সৌভাগ্য হৈছে বহু পৰ্যটকৰ বিভাগীয় সূত্ৰ অনুসৰি সাতশৰো অধিক শ্লথ বিয়েৰ অৰ্থাৎ মাটি ভালুকক বিচৰণভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান উদ্যানখনত আছে মালায়ান ছান বিয়েৰ আৰু হিমালয়ান ব্লেক বিয়েৰৰো অৱস্থিতি পৰ্যটকৰ বাবে আকৰ্ষণীয় হলেও বহু সময়ত বনকৰ্মীসকলৰ বাবে আতংকৰ কাৰণো হৈ পৰে এই ভালুকসমূহ নিশ্চয়কৈ আমি যদি শ্লট বিয়ৰ বা হিমাল মালায়ান চান বিয়ৰ কথা কওঁ কাজিৰঙাত আছে আৰু ভাৰতৰ বহুতখন বনাঞ্চলত পৰ্যটকে এইটো অতি সুলভভাৱে দেখা পায় কিন্তু হিমালয়ৰ পাত দেশৰ যি আমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যান হ'ল কাজিৰঙা হ'ল তাত ইমান সঘনে পৰ্যটকে এইটো দেখা নাপায় বনকৰ্মীসকলে বিভিন্ন সময়ত কৰ্তব্যৰ সময়ত তেওঁলোকে দেখা পাইছে আৰু বিপদৰো সন্মুখীন হৈছে বহুতকেইটা ইঞ্চিডেণ্ট আমাৰ হৈ গৈছে কাৰণ কাজিৰঙাত যিটো হেবিটেট হেবিটেটৰ কাৰণে হয়তো আমি সেইটো দেখা নাপাওঁ আৰু যিটো বাঘৰ ঘণ্ট বাঘৰ ঘণ্টৰ আন এটা কাৰণ হোৱাৰ বাবেই শ্লটবিৰক আমি বা যিটো আমাৰ ভালুকৰ সংখ্যাটো আমি পৰ্যটক বা আমি কাৰণ ভালুকো এটা নকটানেল পানী হয় ৰাতি বিশেষকৈ বিচৰণ কৰে গতিকে আমি দেখা পোৱা নে নাপাওঁ খুব কম সংখ্যক টুৰিষ্টে বা তেনেকৈ টুৰিষ্টৰ লগত জড়িত পৰ্যটকৰ লগত জড়িত লোকসকলে দেখা পাইছে আৰু